ফুটবলৰে ধেমালি, ফুটবলে নাচিছে, দুভৰিৰ লগতে দেহভংগীমাৰ ছন্দে ছন্দে ফুটবলে নাচিছে, সমগ্ৰ দেহতে যেন গোলাকাৰ ফুটবলে সন্তুলন মানি নিয়ন্ত্ৰিত ধেমালি খেলিছে। জম্মু কাশ্মীৰৰ দৃশ্যয়া শ্ৰীনগৰৰ লাল চৌকত এজাক মানুহে ফুটবলৰ যাদু উপভোগ কৰিছে। ফুটবলৰ গতি সুনিয়ন্ত্ৰণেৰে শিল্পৰ ৰূপ দিয়া এই যুৱক যুৱতী কেইগৰাকী পিছে কাশ্মীৰৰ নগৰ বিদেশী পৰ্যটক কাশ্মীৰ চাবলৈ আহিছে তেওঁলোক। যুৱতীগৰাকী অগুস্কা আন্তঃৰাষ্ট্ৰীয় ফ্ৰী ষ্টাইল ফুটবলাৰ পোলেণ্ডৰ অগুস্কা। অগুস্কা দুবাৰৰ ৱৰ্ল্ড ফ্ৰী ষ্টাইল ফুটবলৰ ইউৰোপীয়ান চেম্পিয়ন আৰু যুৱকজন জাৰ্মানীৰ পেট্ৰিক বাউৰাৰ। পেট্ৰিকো এগৰাকী আন্তঃৰাষ্ট্ৰীয় ফ্ৰী ষ্টাইল ফুটবলাৰ। এই দুগৰাকী ফ্ৰী ষ্টাইল ফুটবলাৰে শ্ৰীনগৰৰ লাল চৌকত দেখুৱালে ফুটবলৰ যাদু। ফুটবলৰ যাদু দেখি গোট খালে বহু স্থানীয় লোক, শ্ৰীনগৰৰ পৰ্যটক, কেৱল দৰ্শকেই নহয়, কাশ্মীৰত ফুটবলৰ যাদু দেখুৱাই আনন্দিত তেওঁলোকো। ফুটবলৰ কথাই নহয়, অগুস্কা পেট্ৰিকে ক'লে অপৰূপ কাশ্মীৰ ভ্ৰমণ কৰি অভিভূত হৈ পৰাৰ কথা। অগুস্কা পেট্ৰিকৰ ফুটবলৰ কৌশলৰ এই দৃশ্য ছ'চিয়েল মিডিয়াত আপলোড কৰিলে জম্মু কাশ্মীৰৰ পৰ্যটন বিভাগে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ফুটবলৰে ধেমালি, ফুটবলে নাচিছে, দুভৰিৰ লগতে দেহভংগীমাৰ ছন্দে ছন্দে ফুটবলে নাচিছে, সমগ্ৰ দেহতে যেন গোলাকাৰ ফুটবলে সন্তুলন মানি নিয়ন্ত্ৰিত ধেমালি খেলিছে। জম্মু কাশ্মীৰৰ দৃশ্যয়া শ্ৰীনগৰৰ লাল চৌকত এজাক মানুহে ফুটবলৰ যাদু উপভোগ কৰিছে। ফুটবলৰ গতি সুনিয়ন্ত্ৰণেৰে শিল্পৰ ৰূপ দিয়া এই যুৱক যুৱতী কেইগৰাকী পিছে কাশ্মীৰৰ নগৰ বিদেশী পৰ্যটক কাশ্মীৰ চাবলৈ আহিছে তেওঁলোক। যুৱতীগৰাকী অগুস্কা আন্তঃৰাষ্ট্ৰীয় ফ্ৰী ষ্টাইল ফুটবলাৰ পোলেণ্ডৰ অগুস্কা। অগুস্কা দুবাৰৰ ৱৰ্ল্ড ফ্ৰী ষ্টাইল ফুটবলৰ ইউৰোপীয়ান চেম্পিয়ন আৰু যুৱকজন জাৰ্মানীৰ পেট্ৰিক বাউৰাৰ। পেট্ৰিকো এগৰাকী আন্তঃৰাষ্ট্ৰীয় ফ্ৰী ষ্টাইল ফুটবলাৰ। এই দুগৰাকী ফ্ৰী ষ্টাইল ফুটবলাৰে শ্ৰীনগৰৰ লাল চৌকত দেখুৱালে ফুটবলৰ যাদু। ফুটবলৰ যাদু দেখি গোট খালে বহু স্থানীয় লোক, শ্ৰীনগৰৰ পৰ্যটক, কেৱল দৰ্শকেই নহয়, কাশ্মীৰত ফুটবলৰ যাদু দেখুৱাই আনন্দিত তেওঁলোকো। ফুটবলৰ কথাই নহয়, অগুস্কা পেট্ৰিকে ক'লে অপৰূপ কাশ্মীৰ ভ্ৰমণ কৰি অভিভূত হৈ পৰাৰ কথা। অগুস্কা পেট্ৰিকৰ ফুটবলৰ কৌশলৰ এই দৃশ্য ছ'চিয়েল মিডিয়াত আপলোড কৰিলে জম্মু কাশ্মীৰৰ পৰ্যটন বিভাগে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।